হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আজি এয়া দেখিছেনে বেঙেনা আৰু বিলাহী পুৰি লৈছোঁ। এই পিটিকাটো কাৰ কাৰ প্ৰিয় জনাব দেই। মোৰ হ'লে বহুত প্ৰিয়। আজি আমাৰ দেওবাৰ, এয়া হাঁহৰ মাংস আনিছে, সেইখিনি চীনা হাঁহ। মই মাংসখিনি বনাম, ৰেচিপি ভিডিঅ'ত দিয়া আছে, চাব। আৰু এইফালে পিটিকাত মিঠাতেলেই মেইন নহয় জানো। আৰু এইফালে মাংস ৰেডি হৈ গ'ল। আজি আমাৰ দেওবৰীয়া থালিখনত কি কি আছে এইফালে চাব দেই। এয়া হৈছে মাংস, এয়া পিটিকা, তিয়ঁহ, জলকীয়া, নেমু। আৰু কেনেকুৱা লাগিলে জনাব। বাই বাই।